ফিলিপাইনছত সংঘটিত হৈছে এটা ভয়াৱহ দুৰ্ঘটনা দেশখনৰ বায়ু সেনাৰ এখন বিমান ভূপতিত হোৱাৰ ফলত কমেও সোতৰজনকৈ সৈনিকে প্ৰাণ হেৰুৱাবলগীয়া হয় দেশখনে প্ৰকাশ কৰা মতে মৃত্যু হোৱাসকলৰ উপৰিও চল্লিছজনকৈ সৈনিকক আঘাতপ্ৰাপ্ত অৱস্থাত উদ্ধাৰ কৰা হৈছে আজি দেওবাৰে দেশখনৰ দক্ষিণ প্ৰান্তৰ জলদ্বীপত চি ওৱান থাৰ্টি হাৰ্কিউলিজ বিমানখনে অৱতৰণ কৰিবলৈ লওঁতে ভূপতিত হয় বিমানখন দেশখনৰ কাগায়ান ডি অৰ নামৰ চহৰখনৰ পৰা মিন্দানাও নামৰ দ্বীপটোলৈ যাত্ৰা কৰিছিল কিন্তু আধা বাটতে বিমান পথ ভুল কৰাৰ বাবে বিমানখনে জলদ্বীপত অৱতৰণ কৰিবলৈ চেষ্টা কৰা হৈছিল বুলি বিভাগীয় সূত্ৰই প্ৰকাশ কৰিছে বিমানখনত বিৰান্নব্বৈ জন সৈনিক আছিল বুলি দেশখনৰ সুৰক্ষা সচিব ডেলফিন লৰেঞ্চাই প্ৰকাশ কৰিছে দুৰ্ঘটনাটোৰ শোক প্ৰকাশ কৰি সচিবজনে কয় যে উদ্ধাৰ কৰিব নোৱাৰা সৈনিকসকলৰ বাবে তেওঁলোকে চিন্তিত হৈ পৰিছে দেশখনৰ সংবাদ মাধ্যমত প্ৰকাশিত দুৰ্ঘটনাটোৰ ছবিসমূহত দেখা গৈছে জ্বলন্ত জুইৰ মাজত বিমানখনৰ এছোৱা ভস্মীভূত হৈ পৰিছে উল্লেখযোগ্য যে চি ওৱান থাৰ্টি হাৰকিউলিছ নামৰ দুখনকৈ সেনা বিমান চলিত বৰ্ষতে আমেৰিকা যুক্তৰাষ্ট্ৰই সামৰিক সহযোগিতাৰ চিনস্বৰূপে ফিলিপাইনছক প্ৰদান কৰিছিল বিমানখনেৰে দেশখনৰ নৌ সেনা বাহিনীৰ পৰিবহনৰ বাবে ব্যৱহাৰ কৰাৰ উপৰিও প্ৰাকৃতিক দুৰ্যোগত উদ্ধাৰ কাৰ্যটো ব্যৱহাৰ কৰা হৈ আহিছে বিমানখনত কঢ়িয়াই নিয়া বহুতো সৈনিকে শেহতীয়াকৈ সৈনিক প্ৰশিক্ষণ সমাপ্ত কৰিছিল তেওঁলোকক দেশখনৰ দক্ষিণ প্ৰান্তত চলি থকা ইছলামিক সন্তাসবাদ নিৰ্মূলৰ বাবে নিয়োজিত কৰা হৈছিল উল্লেখযোগ্য যে দেশখনৰ দক্ষিণ অংশত ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ সংখ্যাগৰিষ্ঠতা আছে আৰু তাত আবু ছয়াব নামৰ ইছলামিক সংগঠনটোৱে সন্ত্ৰাস সৃষ্টি কৰি আহিছে সংগঠনটোক আই এছ এল অৰ্থাৎ ইছলামিক ষ্টেট ইষ্ট এছিয়া প্ৰভিন্স নামেৰেও জনা যায় সংগঠনটোৱে ইছলাম ধৰ্মৰ চুন্নী পন্থাৰ ৱাহাবী নীতিকে প্ৰতিষ্ঠা কৰিবলৈ সন্ত্ৰাস সৃষ্টি কৰি আহিছে আনহাতে বিমানখন এনেদৰে দুৰ্ঘটনাত পতিত হোৱাত দেশখনৰ বিদ্ৰোহী সংগঠনৰ আক্ৰমণৰ সম্ভাৱনাক সেনাবাহিনীৰ মুখপত্ৰ কলনেল এডগাৰ্ড আৰভলৈ নস্যাত কৰিছে কিন্তু উদ্ধাৰ কাৰ্য আৰু চিকিৎসা সেৱাৰ ক্ষীপ্ৰতাৰ বাবে দুৰ্ঘটনাটোৰ ওপৰত অনুসন্ধান এতিয়ালৈকে আৰম্ভ হোৱা নাই উল্লেখযোগ্য যে ইয়াৰ পূৰ্বেও যোৱা মাহত দেশখনৰ বায়ু সেনা বাহিনীৰ এখন ব্লেক হোক হেলিকপ্তাৰ ভূপতিত হৈছিল ৰাজধানী মেনিলাৰ সমীপত মাজজাতীয় সৈনিক প্ৰশিক্ষণ চলি থকাৰ সময়তে হোৱা এই দুৰ্ঘটনাটোত ছয়জনকৈ সৈনিকে প্ৰাণ হেৰুৱাবলগীয়া হৈছিল